সমাজৰ লগতে এখন দেশক সম্পূৰ্ণৰূপে ধ্বংস কৰি পেলায় গতিকে নিচাযুক্ত দ্ৰব্য সেৱন কৰাটো উচিত নহয় যিহেতু নিচাযুক্ত দ্ৰব্য সেৱনে এখন সমাজ সম্পূৰ্ণৰূপে ধ্বংস কৰি পেলায় গতিকে এনে দ্ৰব্যৰ ব্যৱসায় চলাটো উপযুক্ত নহয় এনে কাৰুকাৰ্য বন্ধ কৰিবলৈ হ'লে আমাক লাগিব সৎসাহস যদিহে তেনে নহয় আমাৰ মানৱ জাতিটো যে সম্পূৰ্ণৰূপে ধ্বংস হ'ব সেইটো নিশ্চিত বৰ্তমান আমাৰ যুৱ সমাজ নিচাযুক্ত দ্ৰব্য সেৱনৰ প্ৰতি অধিক আকৰ্ষিত হৈছে যদি নিচাযুক্ত দ্ৰব্য সেৱনৰ প্ৰতি যুৱকসকল আকৰ্ষিত হয় যদি জ্ঞাৰ পৰিমাণ বৃদ্ধি হয় তেনেহ'লে আমাৰ যে সমাজত এক ভয়াৱহ বিপদ হ'ব সেইটো নিশ্চিত কিয়নো আমাৰ যুৱ সমাজ হৈছে সমাজৰ এক মূল ভেটিস্বৰূপ যদিহে ভেঁটি ভেঁটিটোৱে সুদৃঢ় নহয় তেনেহ'লে সমাজখনত শৃংখলাবদ্ধতা আৰু সমাজখন শান্ত হ'ব কেনেকৈ গতিকে আমাৰ সমাজখন যে নিচাযুক্ত দ্ৰব্যৰ কবলত পৰি এদিন ধ্বংস হ'ব সেইটো নিশ্চিত আমাৰ যুৱকসকলৰ এনে মানসিকতা আছে যে নিচাযুক্ত দ্ৰব্য সেৱনে তেওঁলোকৰ জীৱনৰ দুখ যাত্ৰণা নাইকিয়া কৰে কিন্তু সঁচা কথাটো হৈছে নিচাযুক্ত দ্ৰব্য সেৱনে সমাজৰ লোকসকলৰ ব্যক্তিৰ জীৱনৰ দুখ যন্ত্ৰণা দুগুণ বৃদ্ধিহে কৰে নিচাযুক্ত দ্রব্য সেৱনে যে সমাজৰে বিপদানে আনে হয়। এনে দ্রব্য সেৱনে ব্যক্তির এনে কিছুমান ৰোগৰ সৃষ্টি কৰে যিয়ে তেওঁলোকক মৃত্যু পথৰ দুখোজ আগলৈ ঠিক দিয়ে গতিকে মই তোমালোকক অনুৰোধ জনাম এনে কাৰ্যৰ পৰা যাতে বিৰত থকা ভগৱান ৰূপী মাতৃয় তোমালোক এটি সুন্দৰ জীৱন যাপন দিছে এই জীৱনটো সৰ্বাংগীনভাৱে সুন্দৰভাৱে সজাই তোলাটো তোমালোকৰ নিজৰ হাতত আছে হাতত আছে যদি জীৱনটো অসৎ পথেৰে পৰিচালিত কৰা তেনেহ'লে বিপদ তোমালোকে জীৱনটো সৎ পথেৰে পৰিচালিত কৰিবা তেতিয়া সেই পথটো সুগন্ধি পথেৰে পথৰ হ'ব আৰু যদি অসৎ পথেৰে পৰিচালিত কৰা সেই পথটো হ'ব কা কাইজেৰে পৰা গতিকে উপযুক্ত সময়তে তোমালোকে নিজৰ জীৱনটো গঢ় দিবলৈ এটি সৎ পথ চিনাক্ত কৰাটো দৰকাৰ যিয়ে তোমালোকৰ জীৱন সৰ্বাংগীন কৰি তুলিব শেষত ইয়াকে ক'ব বিচাৰোঁ সকলোৰে জীৱনটো সহজ নহয় জীৱনটো দুখ যন্ত্ৰণা থাকিবই কিন্তু দুখ যন্ত্ৰণাসমূহ কেতিয়াও অসৎ পথে নাইকিয়া কৰিব নোৱাৰি জীৱনৰ দুখ যন্ত্ৰণা নাইকিয়া কৰিবলৈ হ'লে আৰু সৎ পথ নিৰ্বাচন কৰিব লাগিব গতিকে শেষত ইয়াকে ক'ব বিচাৰিম কৰ্ম কৰি যোৱা ফল লাভৰ আশা নকৰিবা কৰ্মই ফল নিৰ্ধাৰণ কৰিব ধন্যবাদ যুৱতীসকল যেতিয়া আগ্ৰাঢ়ি এখন দেশৰ এই যি ড্ৰাগছৰ দৰে কবলৰ পৰা মুক্ত হ'বৰ বাবে আগবাঢ়ি আহে তেতিয়া এই ক্ষেত্ৰত দেশখনৰ উন্নতি অধিক নৰান্ধিত হয় দেশৰ দেশখনৰ অগ্ৰগতিত ছাত্ৰ ছাত্ৰীসকলৰ যথেষ্ট ভূমিকা আছে বৰ্তমান সময়ত ড্ৰাগছে যি ধৰণে এক খুব বিস্তাৰিত ভাৱত যুৱ সমাজৰ মাজত হ্ৰাসৰ সৃষ্টি কৰিছে সেই কবলৰ পৰা মুক্ত কৰিবলৈ আমি সদায় নিশ্চিতভাৱে আগবাঢ়ি আহিবই লাগিব গতিকে এই ক্ষেত্ৰত আমি সকলোৱে যোগদান কৰিবৰ বাবে নিজকে নিজেই প্ৰতিশ্ৰুতি প্ৰদান কৰিব লাগিব কেৱল বন্ধু বান্ধৱী বা এখন সমাজৰ পৰিৱৰ্তনৰ কথা চিন্তা কৰিলেই নহ'ব তাৰ লগতে নিজেও কেনেদৰে নিজৰ মনটোত পৰিৱৰ্তন কৰি এখন আমি নিচা জাতীয় নিচা মুক্ত সমাজ গঢ় দিব পাৰোঁ তাত নিজে ভূমিকা ল'ব লাগিব গতিকে আজি এই পবিত্ৰ ক্ষণতে আমি সকলোৱে মিলি এটি শপত বাক্য পাঠ কৰিব বিচাৰিছোঁ যাতে অনাগত দিনত আমি এখন গ্ৰাজমুক্ত ভাৰত গঢ় দিয়াত ভূমিকা ল'ব পাৰোঁ এতিয়া মই পাঠ কৰি যাম ছাত্ৰ ছাত্ৰীসকলক থিয় হ'বলৈ অনুৰোধ জনালো সকলোৱে বাইক ফেৰীৰ লগে লগে তোমালোকেও কৈ যাবা মই প্ৰতিশ্ৰুতি দিছোঁ যে মই মোৰ সকলো সামৰ্থে দেশখনক ড্ৰাগছমুক্ত কৰিবলৈ যিমান সম্ভৱ সকলো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিবলৈ প্ৰস্তুত থাকিম আৰু আমি আমাৰ দেশখনক সম্পূৰ্ণৰূপে এখন ডাক স্পৰ্ট সমাজ হিচাপে গঢ়ি তুলি ধন্যবাদ